রাজ্যত নতুন দল যিমানেই হব বিজেপির সিমানেই ভাল হব। শেহতীয়াভাবে রাজ্যত গঠন হওয়া রাজনৈতিক দল সন্দর্ভত এই টিপ্পনী বিজেপির রাজ্যিক সভাপতি রঞ্জিত দাসর। উল্লেখযোগ্য যে সাংসদ অজিত বুঢ়াৰ নেতৃত্বত আঞ্চলিক গণ মৰ্চা গঠন হোৱাৰ পিছত আছু এ জে ৱাই চি পিৰ উদ্যোগত নতুনকৈ গঠন হৈছে অসম জাতীয় পৰিষদ চমুকৈ এ জে পি। ইফালে কৃষক মুক্তি সংগ্ৰাম সমিতিও এইকেইদিনতেই নতুন ৰাজনৈতিক দল গঠন হোৱাৰ ঘোষণা কৰে। এই পৰিপ্ৰেক্ষিততে বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীয়ে নতুন দল সন্দৰ্ভত এই টিপ্পনী কৰে। চতুৰ্থ মৰ্চা, পঞ্চম মৰ্চা এইবিলাক আহি থাকক, সকলোকে ৱেলকাম জনাইছোঁ, যিমান হয় সিমানে ভাল। কাৰণ তেওঁলোকৰতো ভোট আমি আগতে পোৱা নাই। খিল গগৈ প্ৰত্যেকবাৰে আমাক নিৰ্বাচনত এগেইনষ্ট কৰে, অজিত ভূঞা এগেইনষ্ট কৰিছে, গতিকে তেওঁলোকে দল নুখিলেহেঁতেন, সেই ভোটটো আমি নাপাই পেলাই যিসকলে পাবলগীয়া আছিল তেওঁলোকে পালেহেঁতেন। ভাৰতীয় জনতা পাৰ্টীৰ বিৰুদ্ধে আচৰণ কৰা যিসকল আছে তেওঁলোকে খোলক, দল খোলক, মোষ্টলি ৱেলকাম। 2021 চনৰ নিৰ্বাচনত বিজেপি মিত্ৰজোঁটৰ চৰকাৰ গঠন হ'ব বুলি দৃঢ়তা দেখুৱাই ৰঞ্জিত দাসৰ আন এক টিপ্পনী যে ফল হোৱা গছতহে ৰাইজে সাৰ পানী দিব। তেওঁৰ মতে অসমবাসীয়ে ভালদৰে জানে ফল কোন গছে দিছে। স্বাভাৱিকতে য'ত ফল লাগে তাতেহে মানুহে পানী ঢালে, য'ত ফলে নালাগে, ফল নালাগে গছত পানী ঢালিব নেকি? আমি ফল নালাগে গছ কাটি নেপেলাওঁ নেকি? আৰু ফল লাগে গছত আকৌ গোবৰ চোবৰ আনি পেলাই আমি আকৌ বেছি অকণমান যত্ন লওঁ, নহয় জানো? গতিকে অসমৰ ৰাইজে জানে যে ফল ক'ত লাগে, গতিকে ফল লগা য'ত ফল লগা সেয়াত তাতে পানী দিব, তাতে গোবৰ দিব, তাতে সাৰ পানী দিব। ইফালে 2021 চনত 1.5 কোটিৰ ভিতৰত প্ৰায় 44 লাখ ভোট লাভ কৰিব বিজেপি মিত্ৰজোঁটে। এই ভৱিষ্যৎবাণীও ৰাজ্যিক সভাপতিগৰাকী। 2 কোটি ভোট আৰু 1.5 কোটি পোল হ'ব, 1.5 কোটি পোল 75% পোল হয়। গতিকে 1.5 কোটি পোল হোৱাৰ পিছত যদি 84 লাখ ভোট যদি ভাৰতীয় জনতা পাৰ্টীৰ বা মিত্ৰ দলৰ যদি পক্ষত থাকে তে চৰকাৰখন কাৰ হ'ব? চৰকাৰখন তাৰ অজিত ভূঞাৰ চৰকাৰ হ'ব নেকি, অখিল গগৈৰ চৰকাৰ হ'ব নেকি? তদুপৰি অসমৰ সংখ্যালঘুসকলক লৈও বিজেপি দলটোৱে প্ৰস্তুত কৰিছে নতুন ৰণনীতি। তাৰে অংশ হিচাপে বৃহস্পতিবাৰে অসমলৈ আহিব ৰাষ্ট্ৰীয় বিজেপিৰ সংখ্যালঘু মৰ্চাৰ মুৰব্বী। সংখ্যালঘুৰ আমাৰ যি মৰ্চাৰ ৰাষ্ট্ৰীয় সভাপতি আনচাৰী ডাঙৰীয়া ইয়াতে আহিব, আজি ইতিমধ্যে আহিব, আৰু কাইলৈ এখন বিশেষ সভা কৰিব মাইনৰিটি মৰ্চাৰ লগত। আৰু কাইলৈ বিশিষ্ট ব্যক্তি প্ৰাক্তন বিধায়কো যোগদান কৰাৰ সম্ভাৱনা আছে। গতিকে কাইলৈৰ পৰা সংখ্যালঘু অঞ্চলত আমাৰ যি ৰণকৌশল, সেই ৰণকৌশল কাইলৈৰ পৰা ষ্টাৰ্ট হ'ব। আনহাতে SI পৰীক্ষা কেলেংকাৰী সন্দৰ্ভত যদি বিজেপিৰ সদস্য জড়িত আছে সেই বিজেপিৰ সদস্যকো গ্ৰেপ্তাৰ কৰিবলৈ আহ্বান জনায় ৰঞ্জিত দাসে। আমি চৰকাৰে যি তৎপৰতাৰে ব্যৱস্থা লৈছে তাৰ কাৰণে আমি অভিনন্দন জনাইছোঁ, আৰু আমি আশা ৰাখিছোঁ গৃহ বিভাগে বা আৰক্ষীয়ে অতি শীঘ্ৰে তেওঁলোকক কৰায়ত্ব কৰিবলৈ সক্ষম হ'ব। তাত যদি কোনোবা বিজেপিৰো কাৰ্যকৰ্তা আছে তেওঁক আগতে এৰেষ্ট কৰিব লাগে, বাকীবোৰক পিছত কৰক। বিজেপিৰ যদি কোনোবা আছে তেওঁলোককে আগতে এৰেষ্ট কৰিব লাগে, তেওঁলোকৰ বিপক্ষে আগতে ব্যৱস্থা ল'ব লাগে। ইয়াৰ পাছত নৱজ্যোতি দাসৰ সৈতে সুনীল বৰা, নিউজ লাইভ, গুৱাহাটী।